মহিলাৰ ঋতুকালীন সমস্যাৰ সন্দৰ্ভত সজাগতাৰ বাবে চৰকাৰৰ তৎপৰতাৰ বিপৰীত ছবি এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত। মহিলাৰ মাজত প্ৰকৃতাৰ্থত কিমান বিতৰণ হৈছে চেনিটাৰী নেপকিন? চৰকাৰে যোগান ধৰা চেনিটাৰী নেপকিন আপুনি পাইছেনে? চেনিটেৰী নেপকিনৰ ব্যৱহাৰ কেনেদৰে হৈছে ইয়াত দেখিবলৈ পাইছে। ধীৰেণপাৰাৰ এখন চৰকাৰী হস্পিটেলত ব্যৱহাৰ চৰকাৰী হস্পিটেললৈ যি অনা হয় চেনিটেৰী নেপকিন, তাৰপিছত মহিলাৰ মাজত বিতৰণৰ বাবে যি ব্যৱস্থা কৰাৰ বাবে অনা হৈছিলে, চেনিটেৰী নেপকিনৰ এনেদৰে অপচয় হৈছে। মহিলাৰ মাজত বিতৰণ কৰাৰ বিপৰীতে জ্বলাই দিয়া হৈছে কাৰ্টুনে কাৰ্টুনে নেপকিন। অপচয় হৈছে লক্ষাধিক চৰকাৰী ধন। এইখন গুৱাহাটীৰ ধীৰেণপাৰাৰ মাতৃ আৰু শিশু কল্যাণ হাস্পতাল। হাস্পতালৰ পিছফালে চৰকাৰী আৱাসৰ চৌহদত জ্বলাই দিয়া হৈছে এই চেনিটেৰী নেপকিনসমূহ। এয়াই হৈছে এনেধৰণৰ ব্যৱস্থা, চৰকাৰী ধনৰ অপচয় কেনেদৰে হয় মহিলাৰ মাজলৈ নগ'ল আৰু তাৰ বাবে এয়া এনেদৰে এক্সপায়াৰী ডেট যিহেতু দেখিবলৈ পোৱা গৈছে চেনিটেৰী নেপকিনত উকলি গৈছে, ডেট ম্যাদ উকলি গৈছে, গতিকে এনেদৰে পুৰি পেলাইছে। এটা কোঠাৰ ভিতৰত উঁয়ে ধৰি জহি খহি গৈছিল নেপকিনৰ কাৰ্টুন। মহিলা সবলীকৰণ আৰু ঋতুকালীন সজাগতাৰ প্ৰতি গুৰুত্ব প্ৰদান কৰি ৰাজ্য চৰকাৰে বছৰি বাজেটত নিৰ্ধাৰণ কৰি দিয়ে চেনিটেৰী নেপকিনৰ দামত কোটি কোটি টকা। মহিলাসকলে প্ৰকৃতাৰ্থত এনে চৰকাৰী সাহায্যৰ চেনিটেৰী নেপকিন লাভ কৰেনে? চৰকাৰে মহিলাবিলাকৰ কাৰণে এই নেপকিনবিলাক দিছিল, কিন্তু নেপকিনবিলাকৰ তেওঁলোকে সৎ ব্যৱহাৰ কৰিব নাজানিলে। কোনো ধৰণৰ চৰকাৰী নেপকিন কোনোৱে পোৱা নাই। বস্তুবিলাক আহে, আহিলেও নিদিয়ে, নিদি পেলাই জ্বলাই জ্বলাই পেলাই দিয়ে। মহিলাৰ হাতলৈ নেপকিন গৈ নাপায়গৈ, কিন্তু ম্যাদ উকলি যোৱাৰ পাছত এইদৰেই জ্বলাই দিয়া হয় চেনিটেৰী নেপকিন। কিন্তু এই অপচয় সন্দৰ্ভত ধীৰেণপাৰা হাস্পতাল কৰ্তৃপক্ষই কি কৈফিয়ত দিয়ে? গভৰ্ণমেণ্টে পৰিয়াল পৰিকল্পনাৰ নামত প্ৰায় সকলো ধৰণৰ বস্তু প্ৰায় উভৈনদীকৈ দিয়ে, বেছিকৈ দিয়ে, আমি বিশ্বতকৈ বেছিকৈ দিয়ে। আচলতে উভতাই দিয়া ছিষ্টেম নাই, যিমান পাৰে দিবলৈ দিয়া যায়, কিন্তু যেতিয়া আমাৰ এক্সপায়াৰী হৈ গ'ল তেতিয়াতো আৰু ক'ত দিম আৰু, তেতিয়া তাত দিলেও কথা নাই। মই ধৰি লওক চাৰ্জ দিছোঁ 2018 চনত, তাৰ আগৰে এক্সপায়াৰী ড্ৰপ, কিন্তু এটা ৰুমতে ভৰাই থোৱা হৈছিলে, পিছত তাতে হাপ চাপ থকাৰ কাৰণে মানুহে চফা কৰিবলৈ, মই সেইকাৰণে ভাবিলোঁ যে কি কয় এইটো চফা কৰাই ভাল। মাত্ৰাধিক ৰূপত চেনিটেৰী নেপকিন অহাৰ বাবে বিতৰণ নকৰি এইদৰেই ম্যাদ উকলি যোৱালৈকে পেলাই ৰখা হ'ল নেপকিনসমূহ, আৰু তাৰ পাছত জ্বলাই দিয়াটোৱে উৎকৃষ্ট বুলি ভাবিলে কৰ্তৃপক্ষই। কেমেৰা পাৰ্চন হিৰণ্যৰ সৈতে মনোৰঞ্জন দত্ত আৰু ধৰ্মেন্দ্ৰ কলিতা, নিউজ লাইভ।